আজির ভিডিওর প্রথম কুয়েশন বড়ো সাহিত্য সভা কে গঠন হয়েছিল ইয়ার শুদ্ধ অপশনটা হয়েছে অপশন নম্বর এ নাইন্টিন ফিফটি টু ঊনৈশ বাউন্ন সনত কয়েশন নম্বর টু ভবেন্দ্রনাথ শইকিয়ায় সাহিত্য অকাডেমি বঁটা লাভ করা পুঁথিখান নাম কি শুদ্ধ অপশনটা অপশন নম্বর সি শৃঙ্খল কুয়েশন নম্বর থ্রি খেন বংশৰ প্ৰতিষ্ঠাপক ৰজাজনৰ নাম কি অপশন দুইছে অপশন নম্বর বি নিন্দছ কুৱেশ্যন নম্বৰ ফৰ মানৰ দ্বিতীয় আক্ৰমণ আক্ৰমণ কোন চনত হৈছিল হয়েছিল অপশ্যন নম্বৰ বি ওঠৰশ ঊনৈছ চনত কোয়েশন নম্বৰ ফাইভ প্ৰথম ঘূৰণীয়া মেজবুল মেজমেলত অংশগ্ৰহণ কৰা অসমৰ একমাত্ৰ প্ৰতিনিধিজন কোন আছিল শুদ্ধ অপশ্যন নম্বৰ এ চন্দ্ৰধৰ বৰুৱা কুৱেশ্যন নম্বৰ ছিক্স ভাৰত বুৰঞ্জীত কাক জ্ঞানী মূৰ্খ ৰজা বোলা হয় শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি মহম্মদ বিন্দ গোলক কুৱেশ্যন নম্বৰ ছেভেন ভারতের দ্বিতীয় মোগল সম্রাট কোন আছিল ক্ষুদ্র আপশন দুইশো আপশন নম্বর সি হুমায়ুন কয়েশন নম্বর এইট আকবৰনামা আর আইনী আকবরী কোনে রচনা করেছিল শুদ্ধ আপশন দুইশ অপশন নম্বর ডি আবুল ফজল কেন নম্বর নাইন মোক তেজ দিয়া মই তোমাক স্বাধীনতা দিম এইটো কাৰ উক্তি শুদ্ধ অপশ্যন দিছোঁ অপচন নম্বৰ এ সুভাষ চন্দ্ৰ বসু কুৱেশ্যন নম্বৰ টেন কংগ্ৰেছৰ কোন অধিৱেশনত পূৰ্ণ স্বৰাজৰ শপত গ্ৰহণ কৰা হৈছিল শুদ্ধ অপশ্যন দিছে অপচন নম্বৰ বি লাহোৰ অধিৱেশন কুৱেশ্যন নম্বৰ ইলেভেন কলকাতাৰ প্ৰেছিডেঞ্চি কলেজত অধ্যয়ন কৰা প্ৰথমজন অসমীয়া কোন শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ গুণাভিৰাম বডুৱা কুৱেশ্যন নম্বৰ টুৱেলভ তল কোনখন ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ নৈ নহয় বি ভোগৈ কুৱেশ্যন নম্বৰ থাৰ্টিন তল কোনখন বৰাক উপনৈ শুদ্ধ অপশ্যন ট্ৰেইছ অপশ্যন নম্বৰ ডি সনাই কুৱেশ্যন নম্বৰ ফ'ৰটিন কিমান চনৰ পৰা কাজিৰঙাই ৰাষ্ট্ৰীয় উদ্যানৰ মৰ্যাদা লাভ কৰে ইয়াৰ সোধা অপশ্যনটো হৈছে অপশ্যন নম্বৰ ডি নাইন ছেভেণ্টি ফ'ৰ কুৱেশ্যন নম্বৰ ফিফটিন সাহিত্য অকাডেমী পুৰস্কাৰপ্ৰাপ্ত প্ৰথম অসমীয়া উপন্যাসখনৰ নামকৈ ইয়াৰ সোধা অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি ইয়াৰো ইংগম কুৱেশ্যন নম্বৰ ছিক্সটিন প্ৰথম অসমীয়া বেংক আলোচনীখনৰ নাম কি বুদ্ধ অপশ্যন দিছে অপশ্যন নম্বৰ এ কাৰ্টুন কুৱেশ্যন নম্বৰ ছেভেণ্টিন কৌৰেজৰ কাচিঅলী ৰোডত গ্ৰন্থখনৰ লেখক কোন বুদ্ধ অপশ্যন অপশ্যন নম্বৰ এ চি বেণুধৰ শৰ্মা কুৱেশ্যন নম্বৰ এইটিন শ্ৰেষ্ঠ আঞ্চলিক ছবিৰ বঁটা লাভ কৰা প্ৰথম অসমীয়া ছবি কোনখন উদ্ধ অপশ্যন অপশ্যন নম্বৰ এ ডক্টৰ বেজবৰুৱা কুৱেশ্যন নম্বৰ নাইণ্টিন শেৱালিয়া কবি বুলি কোনজন ব্যক্তিক জানো বুদ্ধ অপশ্যন টুইছে অপচন নম্বৰ চি ৰত্নকান্ত বৰপাকতী কুৱেশ্যন নম্বৰ টুৱেণ্টি পঞ্জাৱৰ ৰাজধানী কি বুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি চণ্ডীগড় কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক কিমান চনত বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি দিয়ে শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ নাইনটিন এইটি ফাইভ ঊনৈছশ প পঁচাশী চনত কুৱেশ্যন নম্বৰ টুৱেণ্টি টু মানাহ ৰাষ্ট্ৰীয় উদ্যান কোনখন জিলাত অৱস্থিত শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ চি বাক্সা জিলাত কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী ডিব্ৰু চৈখোৱাক কিমান চনত ৰাষ্ট্ৰীয় উদ্যানৰূপে ঘোষণা কৰে ইয়াৰ শুদ্ধ অপশ্যন দিছে অপশ্যন নম্বৰ ডি ঊনৈছশ নিৰান্নব্বৈ চনত কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ অসমৰ আটাইতকৈ সৰু ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি অৰং ৰাষ্ট্ৰীয় উদ্যান কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ অসমৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয় ক'ত অৱস্থিত শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ চি ডিব্ৰুগড় কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স স্বাধীন অসমৰ প্ৰথম ৰাজ্যপাল কোন আছিল শুদ্ধ অপশ্যন দিছে অপচন নম্বৰ ডি আকবৰ হাইদৰী কুৱেশ্যন নম্বৰ টুৱেণ্টি চেভেন প্ৰহলাদ শ্বৰিফাৰ ৰচনা শুদ্ধ অপশ্যন দিছে অপচন নম্বৰ এ হেম সৰস্বতী কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট বৰদলৈ ট্ৰপিকী মাঞ্চনৰ পৰা আৰম্ভ হয় শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি নাইনটিন ফিফটি টু কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন কাঁহৰ বাচন ক'ত কাঁহৰ বাচন বৰ্তন ক'ত নিৰ্মাণ কৰা হয় বেছি সংখ্যকে জানে শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি সৰ্থেবাৰী কুৱেশ্যন নম্বৰ থাৰ্টি অসম এছ'চিয়েচন কিমান চনত গঠন কৰা হয় ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি ঊনৈছশ তিনি চনত কুৱেশ্যন নম্বৰ থাৰ্টি ওৱান ওলাখি যুদ্ধ কিমান চনত হৈছিল ইয়াৰ উদ্ধাৰ অপশ্যনটো হৈছে অপশ্যন নম্বৰ চি সোতৰশ সাতাৱন্ন চনত কুৱেশ্যন নম্বৰ থাৰ্টি টু যোৰ যোৰহাট সাৰ্বজনীন সভাৰ প্ৰতিষ্ঠাপক কোন আছিল অপশ্যনটো হৈছে অপশ্যন নম্বৰ ডি জগন্নাথ বৰুৱা কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী ভাৰতীয় ৰিজাৰ্ভ বেংকৰ প্ৰতীক কি শুদ্ধ অপশনটা অপশন নম্বর এ বাঘ কোয়েশন নম্বর থার্টি ফোর সত্যমেব জয়তে বাক্যশারী কোরপরা লওয়া অপশনটা হচ্ছে অপশন নম্বর সি মুন্ডক উপনিষদ কোয়েশন নম্বর থার্টি ফাইভ ভারতের লৌওয়া মানব কোন শুদ্ধ অপশনটা অপশন নম্বর এ সর্দার বল্লভ ভাই পেটেল কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্স সংস্কৃতৰ পৰা অসমীয়ালৈ অনুদিত প্ৰথম নাটকখন কি আছিল শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ চি শকুন্তলা কুৱেশ্যন নম্বৰ থাৰ্টি চেভেন প্ৰথম অসমীয়া ভ্ৰমণ কাহিনীৰ লেখক কোন অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ জ্ঞানদেৱ জ্ঞানদাভিৰাম বৰুৱা কুৱেশ্যন নম্বৰ থাৰ্টি এইট ৰামায়ণৰ প্ৰথম অসমীয়া ভাঙনিকাৰ কোন শুদ্ধ অপশ্যন ত্ৰিছ অপশ্যন নম্বৰ বি মাদৱ কন্দলী কুৱেশ্যন নম্বৰ থাৰ্টি নাইন অসম উপত্যকা বঁটলা পৰা প্ৰথম অসমীয়া সাহিত্যিক জন গল শুদ্ধ অপশ্যন ত্ৰিছ অপশ্যন নম্বৰ বি ভবেন্দ্ৰনাথ শইকীয়া কুৱেশ্যন নম্বৰ ফ'ৰ্টি মেন অৱ দ্য নেশ্যন বঁটলা পৰা প্ৰথম অসমীয়া কল শুদ্ধ অপশন টুইছে অপশন নম্বর এ হিতেশ্বর শকিয়া কোয়েশন নম্বর ফর্টি ওয়ান মাতি জরিপ কার্য প্রথমত কোনজন রজায় প্রবর্তন করে শুদ্ধ অপশন টুস অপশন নম্বর ডি গদাধর সিংহ কোয়েশন নম্বর ফর্টি টু কি সনত ব্রিটিশর অধীনে অুদ্ধ অপশন টুস অপশন নম্বর সি ওঠেরশ ছাব্বিশ সনত কুৱেশ্যন নম্বৰ ফৰ্টি থ্ৰী অসমলৈ মানসকলক কোনে আনিছিল শুদ্ধ অপশ্যন হৈছে অপশ্যন নম্বৰ এ বদম্বৰফুকন কুৱেশ্যন নম্বৰ ফৰ্টি ফ'ৰ কোনজন আহোম ৰজাই তেওঁৰ ৰাজত্ব কালত মাটিৰ প্ৰতিমা সাজি দুৰ্গা পূজা কৰিছিল শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি ৰূদ্ৰসিং কুৱেশ্যন নম্বৰ ফৰ্টি ফাইভ শৰাইঘাটৰ ৰণ কা দিনত হৈছিল ইয়াৰ উদ্ধাৰ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি চক্ৰধ্ব সিংহ কুৱেশ্যন নম্বৰ ফৰ্টি ছিক্স তৃতীয় মহামৰীয়া বিদ্ৰহ কিমান চনত সংঘটিত হৈছিল শুদ্ধ অপশ্যন থৈছে অপচন নম্বৰ এ ছেভেনটিন এইটি ছিক্স সোতৰশ ছিয়াশী চনত কুৱেশ্যন নম্বৰ ফৰ্টি চেভেন কিমান চনত যোৰহাটত অসমৰ ৰাজধানী প্ৰতিষ্ঠা কৰা হৈছিল শুদ্ধ অপশ্যন থৈছে অপশ্যন নম্বৰ বি সোতৰশ চৌৰান্নব্বৈ চনত কুৱেশ্যন নম্বৰ ফ'ৰ্টি এইট বৰ্তমান ৰাষ্ট্ৰসংঘৰ সদস্য দেশ কিমান শুদ্ধ অপশ্যনটো হৈছে অপশ্য়ন নম্বৰ ডি এশ তিৰান্নব্বৈখন কুৱেশ্যন নম্বৰ ফৰ্টি নাইন মাই এক্সপেৰিমেণ্ট উইথ ট্ৰুথ কাৰ ৰচনা শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি মহাত্মা গান্ধী কুৱেশ্যন নম্বৰ ফিফটি আৰু আজিৰ ভিডিঅ'ৰ একেবাৰে লাষ্ট কুৱেশ্যন আন্তৰ্জাতিক শ্ৰমিক দিৱস কেতিয়া পালন কৰা হয় ইয়াৰ উদ্দেশ্য অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ এক মে' বন্ধু বান্ধৱীসকল আজিলৈকে ইমানেই যদি আপোনালোকে মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেন্তে ভিডিঅ'টো এটা লাইক কৰিব আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব আৰু এইসমূহ প্ৰশ্নৰ ভিতৰত কেইটাৰ উত্তৰ কৰিব পাৰিলে কমেণ্টত নিশ্চয়কৈ জনাব তেন্তে আজিলৈকে ইমান থেংক্স ফৰ ৱাটচিং দা ভিডিঅ'